হেল্ল' ফ্ৰেণ্ডছ, তৰাবি চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু বৰ্তমান ময়ো ভালে আছোঁ। আজি মই লৈ আহিছোঁ এটা সুন্দৰ চিম্পল ৰেচিপি, মচুৰ দালিৰ সৈতে আলু কেনেকৈ চব বনাই খাব পাৰে। চিম্পল হয় কিন্তু খাবলৈ খুব টেষ্টি হয়, যিসকলে খাইছে তেওঁলোকেতো জানে আৰু যিসকলে খোৱা নাই এবাৰ ঘৰত ট্ৰাই কৰি চাব পাৰে, খাবলৈ খুব টেষ্টি হয়। তেনেহ'লে দেৰি নকৰিবলৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চবখিনি বনাবৰ কাৰণে মই এবাটি মচুৰ দাল তিয়াই থৈছিলোঁ আৰু এইখিনি দুঘণ্টামান সময় তিয়াই থ'লে হ'ব। দুফুটা নহৰু লৈছোঁ আৰু এডোখৰ আদা লৈছোঁ। এইখিনি মই ভালদৰে পেষ্ট বনাই ল'ম। আৰু এতিয়া মই এইখিনি ভালদৰে পেষ্ট বনাই ল'লোঁ, এয়া চাওক। আৰু এতিয়া মই ইয়াত সোৱাদমতে নিমখ দিছোঁ আৰু প্ৰয়োজনমতে হালধি দিছোঁ আৰু আধা চামচ জিৰা গুড়া দিছোঁ। আৰু আমাক বেলেগ মচলাৰ দৰকাৰ নহয়, এইখিনি দিলে হৈ যাব। আৰু এতিয়া মই সৰু চাইজৰ এটা পিঁয়াজ লৈছোঁ আৰু এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। আৰু এটা কেঁচা জলকীয়া লৈছোঁ, এই জলকীয়াটো মিহি মিহিকৈ কাটি দিছোঁ। আৰু এতিয়া মই এইখিনি অলপ সময় মিক্স কৰি লৈছোঁ গোটেই বস্তুখিনি। আৰু এতিয়া ডাঙৰ চামুচেৰে মই দুই চামুচ পিঠাগুড়ি দি দিম। পিঠাগুড়িখিনি দিলে কুৰকুৰীয়া হয়, খাবলৈ ভাল লাগে, এইকাৰণে দি দিছোঁ। আৰু বেছিকৈ নিদিব, বেছিকৈ দিলে টান হৈ যাব। আৰু এতিয়া মই অলপ অলপকৈ পানী দি এইখিনি ভালদৰে মিক্স কৰি ল'ম। বেছিকৈ একেবাৰে পানী দি নিদিব, মিশ্ৰণখিনি পনীয়া হৈ যাব পাৰে। আৰু এইখিনি মই এনেদৰে মিক্স কৰি ল'ম ভিডিঅ'টোত দেখুওৱা ধৰণে, আৰু অলপ অলপকৈ পানী দি যাম। কাৰণ বেছিকৈ পনীয়া হ'লে মিশ্ৰণখিনি আমাৰ বেয়া হ'ব, আৰু যদি কিবা কাৰণত বেছিকৈ পনীয়া হয় তেনেহ'লে আৰু অকণমান চাউলৰ গুড়া বা নাই বেচন দিব পাৰে। আৰু মিশ্ৰণখিনি আমাক বেছি পনীয় নালাগে আৰু বেছি ডাঠো নালাগে। আৰু এতিয়া আমাৰ মিশ্ৰণখিনি ৰেডি হৈ গ'ল আৰু এইখিনি মই 20 মিনিট সময়ৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম। আৰু এতিয়া 20 মিনিট হৈ গ'ল, এয়া চাওক। যদি বেছিকৈ ডাঠ হৈ যায় তেনেহ'লে আকৌ অকণমান পানী দি দিব পাৰে। এতিয়া মই এটা ডাঙৰ চাইজৰ আলু লৈছোঁ, আলুটো বইল কৰি লোৱা হয়। আৰু আলুটো মই এতিয়া এনেকৈ চাৰিফালকৈ কাটি ল'ম ভিডিঅ'টোত দেখুওৱা ধৰণে। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদিহে মোৰ চেনেল নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো টিপি অল কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহ আপোনালোকে সোনকালে পাই থাকিব। আৰু এতিয়া মোৰ আলুটো এনেদৰে চাৰিফালকৈ কাটি লোৱা হৈ গৈছে আৰু এতিয়া মই সৰু সৰুকৈ পিচ কৰি কাটি ল'ম। আপোনালোকৰ পচন্দমতে কাটি ল'ব পাৰে আলুটো, আৰু মই এনেদৰে কাটি লৈছোঁ, আপোনালোকে ডাঙৰকৈও কাটি ল'ব পাৰে। আৰু এতিয়া মোৰ আলুটো কাটি লোৱা হৈ গৈছে আৰু এইফালে মই কেৰাহী এখন গৰম কৰি লৈছোঁ আৰু তাত জোখমতে মিঠাতেল দি দিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ৰাখিছোঁ আৰু আলুৰ পিচটো মিশ্ৰণখিনি দি মই ভালদৰে লেটিয়াই লৈছোঁ আৰু চামুচখনেৰে তেলখিনি দি দিছোঁ এটা এটাকৈ। আপোনালোকৰ নিজৰ সুবিধামতে দি ল'ব, কিন্তু ভালদৰে আলুটো গাত লাগি যোৱাকৈ মিশ্ৰণখিনি লেটিয়াই ল'ব লাগিব আৰু গেছৰ ফ্লেমটো একেবাৰে কম কৰি ৰাখিব। আৰু ভিডিঅ'টো দেখুৱা ধৰণেৰে কৰি ল'লে হ'ব। আৰু আলুৰ পিচবোৰ দিয়া হোৱাৰ পিছত গেছৰ জুইটো বঢ়াই দি ৰঙচুৱাকৈ ভাজি ল'ম। লৰাই থাকিব, নহ'লে জ্বলি যাব পাৰে। আৰু এইখিনি আমাৰ প্ৰায় হৈ গৈছে, এতিয়া মই নমাই ল'ম। আৰু একেধৰণেৰে মই গোটেইখিনি বনাই লৈছোঁ। আপোনালোকে যদি এনেকৈ খোৱা নাই তেনেহ'লে এবাৰ খাই চাব, খাবলৈ খুব টেষ্টি হয়। আৰু মোৰ ভিডিঅ'বোৰ যদি চাই ভাল পায় আপোনালোকে মোক আগুৱাই যোৱাত সহায় কৰিব বুলি আশা কৰিলোঁ। আৰু এনেকুৱা চিম্পল ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু আমাৰ টেষ্টি টেষ্টি আলুৰ চপখিনি ৰেডি হৈ গৈছে। আৰু যিখিনি ৰৈ যোৱা মিশ্ৰণ আছিল সেইখিনি মই এটা ডাঙৰ চাইজৰ পিঁয়াজ কাটি লৈ পিঁয়াজি বনাই লৈছিলোঁ আৰু সেইকেইটাও খাবলৈ খুব টেষ্টি হৈছিলে। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম আপোনালোকৰ নতুন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ ইমানেই, বাই বাই।